প্রথমে দেখাই লৈছো একবমান জুকার ইয়াত আছে অমিতা আলু আর পিয়াজ লগতে ওয়েলকাম টু মাই ইউটিউব চ্যানেল নতুন একটা ভিডিওর মাঝে আপনাদের সকলকে স্বাগতম জানাইছো আর আজি মুটাতে আহিছে মা মা টিভি চাই আছে বারত আপন কথা পাতা দিম কিন্তু তার আগতে এটা বস্তু বনাবৰ কাৰণে রেডি কৰিছো মই কি হয় দেখাই আছো আপোনালোক ইয়া হৈছে মায়ের আহিছে ঘরের হাঁহর মাংস হালধি আর নিমখ অকন অকন সানি আনিছে মানে কেউ হাঁহর মাংস বনায় পোৱা নাই আর মায়ে বনায় কিন্তু মার মানে কি হল এই দুর্গা পূজাত মায়ে পুঁথিমারি পূজা চাব যাওতে মায়ে পড়ছিল মানে পড়তে এই হাত দুঃখ পাইছে আর এখন হাতে যেহেতু নাড়ি লাগবে তো মা অকান মার হাত বিষ হয়ে আছে আর সেই দেখাব কারণে মা আছে ইয়াতে তো মায়ে নারব বনাবর কারণে মায়ে শিকাই দিব লগতে বনাও আর মানে গতি কেন হয় জানাম আর কেনকে বনাও হাঁহর মাংস সেই দেখাম হাঁহত বহুতে কোমোরা দিয়ে আর মানে কোমোরা হোক অমিতা হোক খার থাকে ন মানে সিজাই দিয়ে যে সেই কারণে সিজাত সহায় করে মানে হাঁহর মাংসটা বহুত টাইট হয় আর যেহেতু কোমোরা নাই গতি মানে অমিতা আনিছো আর অমিতারই বনাম গতি বল হাঁহর মাংসখানি বনাও মার কথা পাতাই দিম রব মায়ে টিভি চাই চাই মানে শুই গল সঙ্গে মার মানে গা ভাল নহয় কারণে অল্প পিছত কথা পাতাই দিম কিন্তু প্রথমে হাঁহর মাংসখানি বনাই লো আর মানে কেন মিলি গেছে পরশি দিনাখন মানে মানে ভাবি আছো যে হাঁহর মাংস খাব মন গেছে সাগে কিনি আনিম আর গণেশ গ্রুপে মায়ে ফোন করেছে যে মানে কালি গে আছো হাঁহর মাংস লে বোলে ইয়ে কেন মনের মানে কথা গম পাই গেছে মানে তো এটা প্রথমত হাঁহর মাংসখানি বনাই লো আর এই হল কেরেসিয়া হাঁহ মানে নর্মেল যে হাঁহ সেই নয় এই হাঁহর সোয়াদটা অল্প বেশি ভাল কোনে কোনে হাঁহর মাংস ভাল পায় জানাব দেই জানাব আপনাদের কোনে কোনে হাঁহর মাংস খাই ভাল পায় ওকে তো বল ভিডিওটা আরম্ভ করো প্রথমে গেছত কেৰাহী এখন দি লৈছো পুৰা ভালকে গৰম হোৱাৰ পাছত দিছো মই তেল মিঠাতেল মিঠাতেলত দি লৈছো এয়া পাঁচফোৰণ তেলখিনি গৰম হোৱাৰ পাছত পাঁচফোৰণ দিছো তাৰপিছতে এই ঘৰতেই পকা জলকীয়া কিনি আনি কৰা এয়া শুকান জলকীয়া বিৰাট বেছি জ্বলা গতিকে দুই তিনিটা দিলেই হৈ যায় মায়ে দি পঠিয়াইছিলে এয়া দিছো শুকান জলকীয়া তাৰপিছতেই দি লৈছো মই কাটি লোৱা পিঁয়াজখিনি পিঁয়াজ অকণমান সৰহকৈ দিছো মাংস বহুত বেছি নহয় গতিকে মাংসৰ তুলনাত পিঁয়াজখিনি বেছিয়ে হয় হাঁহৰ মাংস মচলা অকণ বেছিকৈ লাগে আৰু পিঁয়াজখিনি যেতিয়া ভালকৈ ভজা গৈছে পুৰা ভালকৈ মানে একদম এটা অকণমান ৰঙচুৱা হৈছে তাৰপিছতে মই দিছোঁ ইয়াতে জিৰা পাউডাৰ আৰু ধনিয়া পাউডাৰ জিৰাৰ গুড়ি ধনিয়াৰ গুড়ি দি লৈছোঁ আৰু এইখিনি দি মচলাখিনি আৰু অলপ ভালকৈ ভাজিছোঁ তাৰপিছত মই ৰেডি কৰি থৈ দিছিলোঁ আদা নহৰু আৰু জলকীয়া পিচি থৈ দিছিলোঁ সেইখিনিও মই অলপ পিছতে দি দিম আৰু এয়া জলকীয়া বহুত বেছিকৈ দিছোঁ সেইকাৰণে পুৰা গ্ৰীণ কালাৰ হৈ গৈছে মানে মাও জ্বলা খায় ময়ো জ্বলা খাওঁ গতিকে টেনশ্যন নাই আৰু এইখিনি ভালকৈ মচলাখিনি ভজা হোৱাৰ পিছত দি লৈছোঁ আজিৰ নিশাৰ মুখ্য আকৰ্ষণ হাঁহৰ মাংসখিনি হাঁহৰ মাংসখিনি দিওঁ মই ভালকৈ ভাজি ল'ম মাংস আচলতে যিমান বেছি ভালকৈ ভাজে সিমানেই সোৱাদ হয় মই আগতেও কৈছোঁ যিকোনো আঞ্জা তৰকাৰী জুই পানীৰে খেলা গতিকে বেছি মচলা নহ'লেও সোৱাদ হ'ব যদি আপুনি ভালকৈ উতলাব জানে ভালকৈ ভাজি লয় এইখিনি মাংসখিনি ভালকৈ ভাজিম মই কিন্তু তাৰ আগতে দি লৈছোঁ ইয়াতে নিমখ আৰু আমাৰ যিটো ৰংগুড়া বুলিও কয় আমি নকওঁ বাৰু এনে কয় কিছুমানে হালধি হালধি আৰু নিমখ এয়া দিয়াৰ পিছতো মই ভালকৈ ভাজি ল'ম কিছুমান মানুহে নিমখ হালধিখিনি পিছতো দিয়ে কাৰণ অকণমান লাগি ধৰে বুলি ভাবে কিন্তু মই লগতেই দিওঁ লাগি নধৰে যদি আপুনি ভালকৈ লাৰি থাকে এয়া ভালকৈ ভাজি ল'ম এতিয়া আমি আৰু পুৰা ভালকৈ ভজা যোৱাৰ পাছত মই তাতে দি লৈছিলোঁ অমিতাখিনি অমিতাখিনি দিও ভাজিছোঁ আৰু এয়া দি লৈছোঁ এতিয়া আলু আলুখিনি মই বইল কৰি লৈছোঁ কাৰণ মাৰ যিহেতু চুগাৰৰ প্ৰব্লেম আছে আৰু ভাজি ভাজি ঢাকি দিছোঁ আকৌ ঢাকনি খুলিছোঁ আকৌ ভাজিছোঁ আকৌ ঢাকনি মাৰিছোঁ আকৌ থৈছোঁ আৰু চাওকচোন মোটামুটি হৈয়ে গৈছে যথেষ্ট সময়ৰ প্ৰয়োজন হৈছে এয়া পুৰা ভজা গৈছে মানে ভালকৈ ভজা গৈছে আৰু ইয়াৰ পিছতে আহিব নেক্সট পৰ্বটো হৈছে পানী দিয়াৰ পৰ্ব পানী মই উতলাই লৈছোঁ এয়া পুৰা আপুনি যিমান মন যায় সিমান পানী নিদিব প্ৰথমতে অকণমান পানী দি আৰু ঢাকনি মাৰি দিম সিজিবৰ কাৰণে হাঁহৰ মাংস বিৰাট টাইট তাৰপিছতহে ফাইনেল পানীখিনি দিলে হ'ল তাৰমানে ঢাকনিখিনি গুচাই লওক ঢাকনিখন অলমষ্ট হৈ গৈছে মানে অলপ অলপ পানী দি পেলাই আৰু সিজাইছোঁ আৰু পানীখিনি শুকাইছোঁ কাৰণ হাঁহৰ মাংস বহুত টাইট থাকেতো এতিয়া ফাইনেলি মানে পানী উতলাই লৈছোঁ আৰু পানী উতলাই লৈ পেলাই মই এতিয়াই দি দিম মাংসত ৰ'ব কেমেৰাটো মই খুলাই দিছোঁ এতিয়া ফাইনেলি মানে হৈ যাব এইটো বেছি সময় নাই আৰু বহুত বেছি জোল নবনাওঁ এইটো শুকানে কৰিম এই পানীখিনিও আৰু শুকাই পেলাম
পুরা দিছো একদম ভর্তি করে এইখানে পানি মানে শুকাই পেলাম এটা অমিতা আলুরে অকণমান ঢাকি দিছো অকণ পিছতে কমাই দিম সে মা আহিছে বুলি আর এখেত মা হঠাৎ আহি উপস্থিত কি খাই আছে আপনি বাদাম বাদাম খাই আছে কেঁচা বাদাম কেঁচা বাদাম নহয় কি কিটা ভাজা বাদাম হয় বাদাম বাদাম খাই আছে হে গল আরকে আর ইফালে মই মানে কৈ আছিল আৰু মাক যে মাই বহুত ভাল উল গুঠে আগতে সৰু থাকোতে ইমান বেছি উলৰ মানে আমাক সোয়েটাৰ গুঠি পিন্ধাইছে আৰু মাই সৰু থাকোতে নহয় আমি সৰু থাকোতে গম পাই দে মা আৰু লগতে ইমান কাপোৰ চিলাই চিলাই ইউনিফৰ্মটো বহুত মায়ে চিলাই দিছে আৰু স্কুলৰ পৰা আহি সদায় একযোৰ হ'লে নতুন এটা ফ্ৰক পামে মানে চিলাই দিয়ে মায়ে মানে পিছত মা মানে কি হ'ল মন নোযোৱা হৈ থাকিল তাৰপিছত মই কৈছোঁ এতিয়া ইমান নাতি নাতিনী পাইছে তো অন্তত সিহঁতৰ কাৰণে হ'লেও কেইটামান সোৱেটাৰ গুঠি দিয়ক এবাৰ মোক দেখাবৰ কাৰণে লৈ আহিছে সেইকাৰণে এটা চুৱেটাৰ গুঠি আছে আমাৰ তেজপুৰৰ মানে অঞ্জুবাৰ ল'ৰাটোৰ কাৰণে তাৰ পৰা আৰম্ভ কৰিছে প্ৰথমতে গতিকে সেইটো কিমান আগবাঢ়িছে মা হাতলৈকে আছে ইমানলৈকে হৈছে আৰু এতিয়া হাত ভাঙিব বাকী আছে হাত ভাঙা মানে চুৱেটাৰত হাত ভাঙা বুলি কয় হাতখন ভাঙি নিদিয়ে গতিকে এইখিনি বাকী আছে আৰু লগতে আজি হাঁহৰ মাংস এক্সপেৰিমেণ্ট কৰি আছোঁ মই কেনেকুৱা হয় নাজানো কেনেকুৱা মই মাছদাক যাই পেলাই একবাৰ চাই থৈ আহিছে কিন্তু আমাৰ হাতৰ বিষ কাৰণে মই বনোৱা নাই মই কৈছোঁৱে আৰু এইবাৰ মানে ধোকা দিয়া নাই মায়ে মানে বহুত মিছা কথা কৈ থাকে আহিম আহিম বুলি কৈ নাহে আৰু এইবাৰ মোক কৈছে যে মই আহি আছোঁ আৰু সঁচা সঁচিকৈ আজি আহি ওলাইছে মানে তেতিয়া মায়ে খাই আছে বাদাম অলপ দেৰি পিছত খাব লাগিব ভাত আচলতে মোৰ ইভিনিং ডিউটি আছে সেইকাৰণে মই সোনকালে মাংসখিনি বনাই থৈ যাওঁ আৰু নাই নাই খাই নাযাওঁ খাই খাই আহিবলৈ দেৰি হ'ব আৰু লগতে একো নাই বাৰটা বজাত আহি পেলাই খাম মই আৰু লগতে পূজাও আহি আছে অলপ পিছতে পূজা থাকিব মাৰ লগত ককোটো আছে আৰু মই যাম এতিয়া অফিচ তাৰপাছত আকৌ আহি পেলাই মই ৰাতি 12 বজাত আহিম তারপরে ভাত খাম 12:30 বজিব ঘর পাওঁতে 12 বজালৈকে নিউজে যাব গতিকে মায়ে বোলো আমি পুরি যাম ন আমি 30 নভেম্বৰত পুরি গৈ আছো মানে ইয়াৰ পৰা 30 তাৰিখে যাম আৰু তাৰপিছত 1 তাৰিখে চাগে আমি পুরি যাম 2 তাৰিখে পাম নেকি আমি পিছত বাকীখিনি কম বাৰু পুরি যোৱা ভিডিঅ' বনাম দেখাম আপোনালোকক আমি মা এবাৰ ফার্স্ট টাইম ফ্লাইটত উঠিব মা কেনেকুৱা লাগি আছে মনটো উগুল টুগুল লাগি আছে বহুত ভাল লাগি আছে ন এবাৰ ফাৰ্ষ্ট টাইমৰ কাৰণে মায়ে ফ্লাইটত উঠিব আৰু উঠি যাব লাগে সকলোৱে ন সেইকাৰণে ভাবিলোঁ এইবাৰ গুৱাহাটী টু কলকাতা এইটো ফ্লাইটত টিকেট কৰিছোঁ আৰু বাকী অঁ দেউতাই উঠাব খুজিছে ভয়তে নুঠিল এতিয়া দেউতাই নাই দেউতা যিহেতু গতিকে ময়ে উঠাওঁ আৰু মাক আৰু লগতে কলিকতাৰ পৰা পুৰি আমি ট্ৰেইনত যাম তাৰপৰা মোৰ লগৰ এজনী আছে মোৰ খুব ভাল বন্ধু দেৱশ্ৰী দেৱশ্ৰীও যাব দেৱশ্ৰী মা আৰু মই যাম পুৰি আৰু গতিকে ফ্লাইটত মাৰ বা কেনেকুৱা লাগে কি লাগে মই দেখাম বাৰু এক্সপিৰিয়েঞ্চ কেনেকুৱা মাৰ ভালেই হ'ব হাঁহৰ মাংস মোৰ বনাই ৰেডি মায়ে টেষ্ট কৰিছে মাক সুধি ৰ'ব কেনেকুৱা লাগিছে মায়ে হাঁহৰ মাংস টেষ্ট কৰিলি ন কেনেকুৱা লাগিছে অঁ ন অকণমান আলুখিনি মানে মানে ভাজোঁতে ভাজোঁতে ভাঙি গৈছে কাৰণ আলুটো কি দেৰিকৈ দিব লাগিছিল নেকি মোৰ মতে মই দেৰিকৈ দিছিলোঁ কিন্তু তাকে আৰু অলপ দেৰিকৈ দিব লাগিছিল তেতিয়াও সিজি অলপো নাভাজিলে একো নহয় আগতীয়াকৈ লাগি আছে মাৰ পিছে পিছে ককো কি কৰিছা তুমি কোন আহিছে যে আমাৰ ঘৰত হা কোন আহিছে আম্মা আহিছে যে আম্মা ককো বিৰাট ফূৰ্তি মাক দেখা পাই পেলাই ন ককো ন মাৰ ওচৰতে বহি থাকে এতিয়া আৰু মাহঁত থাকিলে এইদৰে পিঠাৰে খোৱা হয় ৰাতিপুৱাৰ চাহ ৰাতিপুৱাই দিছে নাৰিকল দিয়া খোলা চাপৰি পিঠা ককো চাই নতুন নতুন ফ্ৰেণ্ড হয় নতুন ফ্ৰেণ্ড তোমাৰ ব্ৰুনো ব্ৰুনো হাই ব্ৰুনো ব্ৰুনো একদম ষ্টাইলিছ ব্ৰুনো টিকি কেনেকুৱা লাগিছে তোমাৰ ইমান ইমান ডগি দেখা পাইছা ওপৰতে উঠি থাকিলে সি এইটো এটা এইটো টিকি কি হ'ল বাচ্চা টিকি আৰু ককক লৈ গৈছিলোঁ আমি ডক্টৰৰ তাতে এইফালে আছে অনিমা
টিকি মানে তিন দিন ধরে পেলে একুয়ে খোয়া নাই তার কারণে তার সঙ্গে ইনফেকশন আছে ব্লাড লইছে ব্লাড টেস্ট করব তারপরে রিপোর্ট দিব আর কুকুর বহুত বেশি হেয়ারফল হয়ে আসলে কুকুর একটু প্রবলেম নাই বলে হয়েছে তাক শ্যাম্পু একটা দিছে আর টনিক একটা দিছে খুব দিছে তেতিয়া হয়ে যাব বলে ঠিক কিন্তু বড় লসা লসা বলে কুকুর কই থাকো কিন্তু কুকুর সাইজ তো দেখি সবাই কইছে যে কুকুর বলে মিক্স হয় কিন্তু ভগবান জানে আর কুকুর মিক্স হয় নাকি মই একো গম না পারো এ যে নহক আর কুকুর কুকুর আর মানে মিক্স হলেও টিকির হে বহুত চিন্তা কারণ টিকি তিন দিন ধরে একই পানে পানিও পানে ভালকে কি হল কি গল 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 ডক্টৰৰ ঘৰ পোৱাৰ লগে লগে ভয়তে তাৰ সদায় জ্বৰ উঠে তাৰ জ্বৰ নাথাকে যেতিয়াই ডক্টৰৰ ওচৰ যায় ইমানে ভয় কৰে ইমানে ভয় কৰে তাৰ জ্বৰ উঠি যায় আজিও তাৰ জ্বৰ উঠিছে 102 পাইছে টেম্পাৰেচাৰ তাৰ সদায় এনেকুৱা যিমানবাৰ নিছো সিমানবাৰ তাৰ ভয়তে ভয়তে জ্বৰ উঠি যায় এনেকুৱা ডাঙৰ ডাঙৰ কুকুৰ দেখিছো ন নিজৰে ভয় লাগি যায় ভাই কিন্তু কিছুমান কুকুৰ কিয় কুকুৰ নিচিনা নহয় ন অনিমা এটা যে কি প্ৰকাণ্ড আছিল ন বহুত ডাঙৰ এতিয়া ব্লাড টেষ্টটোৰ ৰিপৰ্টটো আহিলেহে গম পাম মানে কি হৈছে তাৰ তাৰপিছতে গম পাম আৰু আৰু এবাৰ মা আৰু মই আহিছোঁ প্ৰতীক্ষা হস্পিটেল কাৰণ মাৰ বহুত বেছি হাতৰ বিষ হৈ আছে দুৰ্গা পূজাৰ পৰা দুৰ্গা পূজাত মানে বহুত ঠেলা হেঁচা হৈছিল ভোক খাব যাওঁতে তাতে বহুত মানুহে মাৰ এই লেফ্টৰ কাণখনত ঠেলি হেঁচি পাৰ হৈ গৈছিলে মা ইয়াতে হ'ব নেকি মা ইয়াতে হ'ব তো এতিয়া মাক লৈ আহিছোঁ এক্সৰে কৰিলোঁ ডক্টৰ দিগন্ত ফুকন ছাৰক দেখাম আৰু এতিয়া যাওঁ আৰু ছাৰৰ ওচৰলৈকে তাৰপিছত মোৰ ডিউটি আছে মাক থৈ পেলাই কিবা কয় নাজানো আৰু ডক্টৰে চলক দেখাই পেলাই ওলালোঁ এক্সৰেত কি ওলাল জানে ডক্টৰে কৈছে হাত দিডাল অকণমান গেপ এটা হৈছে মানে ফাগ হৈছে ইমানে ঠেলা আছাত কিয় যাব লাগে মায়ে এই দুনিয়াৰ মানুহবিলাকে ঠেলি হেঁচি মাক একদম মানে মাক এনেকৈ হেঁচি হেঁচি পাৰ হৈ যাওঁতে ইমানে হেঁচা পৰিছে মানে পৰি পেলাই মাৰ মানে হাড্ডিত গেপ হৈ গৈছে আৰু একমাহ কমপ্লিট ৰেষ্ট দিছে মেডিচিন দিছে কোনোবাটো 2 মাহৰ কোনোবাটো 2 মাহৰ কোনোবাটো 15 ডেইজৰ এনেকৈ মেডিচিন দিছে আৰু পূৰা বেছিছে বেছি ইম্পৰ্টেণ্ট কথাটো হ'ল যে মা পূৰা ৰেষ্ট ল'ব লাগিব মানে আৰু এমাহ পিছত আমি গৈ আছোঁ পুৰি গতিকে মাক কৈছোঁ যদি পুৰি যাবৰ মন আছে তেনেহ'লে ৰেষ্ট ল'বই লাগিব তাৰমানে নুশুনে ন কথা হয় মই যাম পুৰি যামতো নহয় ৰেষ্টটো ল'বিনে নাই আঘাতেৰে কাম কৰি পটাপট মাক ঘৰত থওঁ মাক ঘৰত থৈ পেলাই মই চাওঁ প্লিজ বহুত দেৰি হৈ গৈছে তাৰমানে মোৰ চলো হেল্ল' মাৰ যাব ৰ হ'ল দে মা গানটো যে গাই আছিলে গা কানা মই চেনাইক মাত দিছে চেনাই মই যাওঁ দে দেখা মা কেইদিন পিছত একমাহ পিছত আহিম দে কওঁ কক পুৰি আমি দুয়ো মিলি পুৰি লৈ যাম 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 একদম চোকাৰত দিছে পূজা দেখা আৰু মই মাক থৈ আহোঁ খানাপাৰাত মা এবাৰ যাব বাছত ব'লক পূজা তাৰপিছত আহি মোৰ ইভিনিং ডিউটিও আছে গতিকে মা এইবাৰ বাছতে আহিছে বাছতে যাব কাৰণ মোৰ ডিউটিৰ কাৰণে মই থ'ব যাব নোৱাৰোঁ তো মাক পঠিয়াই দিওঁ আৰু ৰেষ্ট ল'ব দিছোঁ নাজানে কিবা কৰে যাই পেলাই আহক পূজা অঁ পূজাকে আহিবি আৰু তই পুৰি যাবৰ কাৰণে যদি ভগৱানে আহিব আহিব ভগৱানে আনিব ভগৱানে ফুৰি আনিব আমাক ন ফুৰি নিব লাগে কৃষ্ণ খুবেই ভাল পাওঁ না হা কি কৈছা কৃষ্ণ গোসাঁই খুবেই ভাল পাওঁ কাৰণে ফুৰিত নিব ৰহ মাক থলোঁ মাক থৈ পেলাই আমি আহিলোঁ বিশাল বিশালত লাইন পাতি আছোঁ টিকা ফটা ৰ'দ দিছে আমি যেতিয়া বহুত বেছি ধনী মানুহ হ'ম তেতিয়া দামী দামী বস্তু কিনিম এতিয়া বাজেট ফ্ৰেণ্ডলি বস্তু কিনিছোঁ ডিছ কিনিছোঁ 6 বাই ওৱান গেট ওৱান ন বাই ওৱান গেট ওৱান এখন ডিছত কিমান কি আছিলে 150 না 149 চাই 149 150 আমি দুখন দুখন ডিছ পাইছোঁ মই দেখাই আছোঁ বুলি এনেকুৱা ধৰণৰ ডিছ
I মাক উঠাই দিলু বাসত খানা পড়া তার পিছত আহি পেলাই আমি বিশাল আহিলু পূজা রুমে তার পিছতে ঘরত গলু ঘরত মানে রুমত হরমুর ইয়াতে গুয়াটি তাত ঘরত গৈ পেলে অকমান চা পানি খাই তাত অফিস আহিলু এতে রাতি 12 বাজিলে আর 12 বাজাত মোর ডিউটি হে খাপনালকৰ কোনোবা কোনোবা সাগে ভাত পানি খাই হুবৰ হল আর মই এতিয়া হে অফিসৰ পৰা যাম মানে তে কাপোৰ চেঞ্জ কৰিম মেকআপ রিমুভ কৰিম তার পিছতে ঘৰলৈ যাম গটিকে হে আর মানে কাপোৰটো পতাপত চেঞ্জ কৰি লও তার পিছত অলপমান কথা পাতিম আপোনালোকৰ লগত তাৰপিছত এই ভিডিঅ'টো শেষ কৰি দিম আৰু ন নতুন ভিডিঅ'টাৰ মাজত আপোনালোকক লগ পাম আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে কি কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু লগতে নতুন যদি আহিছে মোৰ নতুনকৈ যদি মোৰ চেনেলটোৰ ভিডিঅ' চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ চ' মাছ লাভ ইউ অল আপোনালোকে সদায় ভালকৈ থাকক সুখত থাকক আৰু হাঁহি থাকিব দেই থেংক ইউ বাই বাই ৰ'ব কাপোৰটো চেঞ্জ কৰি লওঁ কাপোৰটো এইকাৰণে চেঞ্জ কৰিম বুলি কৈছোঁ মানে চেঞ্জটো কৰিমেই কিন্তু তেতিয়া মানে নেদেখালেও হয় ন এতিয়াইতো মই বাই ক'লোঁ আপোনালোকক আজি মানে মই যিটো মানে টি শ্বাৰ্ট বুলি ক'ম টি শ্বাৰ্ট নহয় আচলতে মানে এটা শ্বেট শ্বাৰ্টো ঠিক নহয় অকণমান কিন্তু গৰম আছে গতিকে অকণমান শ্বেট শ্বাৰ্ট বুলি ক'লে ভুল কোৱা নহ'ব নতুনকৈ কিনিছোঁ আজি পিন্ধিছোঁ মানে আৰু পূজা আৰু মোৰ ছেম ছেম পূজাক মই এটা দিছোঁ আৰু ময়ো নিজৰ কাৰণেও কিনিছোঁ তাই আৰু মই একেলগে পিন্ধিম তেতিয়া ফটো দিম আপোনালোকক কিন্তু দেখুৱাই আছোঁ ৰ'ব কেনেকুৱা ক'ব হা কেনেকুৱা লাগিছে অ'কে হৈছে নতুন চোলা ভাল লাগিছেনে মৰম লাগিছে ন ক'লা পিংক অকণমান গ্ৰীণ নহয় গ্ৰে টাইপৰো আছে মইতো মোৰটো ভাল লাগিছে কাৰণে কিনিছোঁ আপোনালোকৰ নাজানো কেনেকুৱা মোৰটো ভাল লগা কাৰণে কিনিছোঁ আপোনালোকৰ নাজানো কেনেকুৱা লাগিছে ৰ'ব ফ্ৰণ্ট কেমেৰা কৰি এবাৰ দেখাই দিওঁ ঠিক আছে দিয়ক আৰু কথা পাতি নাথাকোঁ অলৰেডি 12 বাজি গৈছে ত' মই জল্দি জল্দি ঘৰলৈ যাওঁ অ'কে বাই বাই গুড নাইট